हेलो फ्रेंड्स सकलोके स्वागतम जनाई আজি ভিডিওটি আৰম্ভ কৰিব লৈছো আৰু আজি হল কাতি বিহু আৰু সকলোলৈকে মই কাতি বিহুৰ উলগ জনাইছো আৰু এয়া তুলসীৰ তলত চাকি জ্বলাই মাহ প্ৰসাদ দিলো লগতে বনালো এটা নাৰিকলৰ সুন্দৰ ৰেচিপি আৰু সেই ৰেচিপিটো আপোনালোকলৈ আগবঢ়াও বুলি ভাবিছো আৰু গতিকে আহক তেন্তে ভিডিওটো আৰম্ভ কৰো এয়া এটা নাৰিকল এনেকে টুকুৰা টুকুৰকৈ ভাঙি ললো আৰু ইয়াৰ বাকলিখিনি গুছাই ললো এতিয়া ৰঙা বাকলিটো গুছাই ললো আৰু লগতে এইখিনি এতিয়া ধুই লৈ ভালকে সৰু সৰুকৈ কাটি মিক্সিত দিম এতিয়া লৈছো এটা পেন ইয়াতে এই নাৰিকলখিনি দি লৈ অলপ দেৰি ভাজিব লাগিব প্ৰথমতে নাৰিকলখিনিৰ লগত জোখমতে মানে মই ইয়াত পুৰা এক কাপতকৈ অকণমান বেছি দিছো 1.5 কাপ লৈছো 1.5 কাপ চেনি দিছো এয়া এতিয়া নাৰিকলখিনি ভালকৈ খুব ভাজি ল'ব লাগিব বহুতেই ভাজিব লাগিব আসলতে সিমত দি লৈছো বেছিকে জুইটো দি ললে ইয়াত লাগি ধৰিব পাৰে কাৰণে সিমত দি লৈ মই এনেদৰে লৰাই থাকিম এনেদৰে অলপ দেৰি ভজাৰ পাছত ইয়াত দিছো পাউডাৰ গাখীৰ এভৰিডে পাউডাৰ গাখীৰ দিছো পুৰা 1 কাপ নহয় চেনি দিয়া কাপটোৰে মই 1 কাপ পুৰা দিয়া নাই অকণমান কম দিছো 1 কাপতকৈ আৰু এইখিনিও ভালকৈ মিক্স হোৱাকৈ আকৌ এইখিনি ভাজি থাকিম অলপ দেৰি এনেকৈ অলপ দেৰি ভাজি লোৱাৰ পাছত ইয়াত দিছো অন্নপূৰ্ণা ঘিউৰ বটলটো দেখিছে সৰু বটলটো এতিয়া গোটেইখিনি মই দি দিম ইয়াতে এই গোটেই বটলটো গোটেইখিনিয়ে দি দিছো মানে কাপটো জুখাৰে প্ৰায় পুৰা 1 কাপ নহলেও তাতকে অকণমান চাগে কম হ'ব কিন্তু গোটেইখিনি মই দি দিছো আৰু এইখিনিও ভালকৈ এতিয়া লৰাই থাকিম পুৰা ইয়াৰ লগত মিহলি হ'ব লাগিব আৰু একদম ধুনীয়া গোন্ধ আহিছে ইয়াত বহুত ভাল লাগে আৰু এনেকৈ আপোনালোকে কৰি চাব পাৰে এতিয়া এইখিনি কাজু লৈছো আৰু কেটামান কিসমিস আৰু এইখিনিও অকমান পাছত এও দি দিম এয়া আমাৰ টুকটুকক দেউতাকে গান গাই গাই হোৱাই আছে অকণমান দিগদাৰো কৰিছে মাজে মাজে তাকো ল'বলগীয়া হৈছে আৰু এফালে লৰাইও আছো নাৰিকল প্ৰায় হিজিছে আৰু যেহেতু মই সিমত দি থৈছো কেনে তলত লাগিও ধৰা নাই আৰু এনেকা পেন ললে মানে ভাল আসলতে এটো তলত লাগি বেছিকে নধৰে কিন্তু বেছি জুই হলে লাগিও ধৰিব পাৰে এয়া চাওক প্ৰায় হিজি হৈছে আৰু হিজিছে এতিয়া ইয়াতে দি দিম কাজু আৰু কিসমিসখিনি আৰু এইখিনিও ভালকৈ অলপ দেৰি লৰাই লৈ আৰু ডাইৰেক্ট নমাই দিম ইয়াৰ পৰা গ্যাস অফ কৰি দিম তাৰ পিছত এয়া চাওক প্ৰায় হিজি হেখে হৈছেগে আৰু হিজিলে আৰু এয়া চাওক তেল ওলাইছে ইয়াৰ পৰা নাৰিকলৰ নিচিনা নাৰিকলৰ তেল আৰু এনেকে পিটিকি দিলে যে গুটা গুটা বানি গৈছে এনেকে মানে হাতত আঠালৈকে লাগি ধৰা নাই এনেকে গুটা হৈ গৈছে পিটিকি দিলত আৰু গটিকে ইয়া হৈ গল এতিয়া আমি ইয়াৰ পৰা এনেদৰে লাডু বনাই পেলালো আৰু খাবলৈ বেছি টেস্টি হয় আৰু সুস্বাদু হয় খাবলৈ আৰু আপোনালোকেও এনেকে বনাই চাব আৰু সকলোলৈকে আকৌ হিখত কাটি বিহু